আমি যদি আরাধনাক আমাৰ ঘৰখনলৈ ঘূৰাই আনো, ৰাজ ঠিক হৈ যাব মা? যাৰ মনত নিজৰ পত্নীৰ প্ৰতি সন্মানেই নাই, সেই সম্পৰ্ক থাকিবও নালাগে। মই অকলে ডাঙৰ কৰিম মোৰ সন্তানক। আপুনি সম্পত্তি লোভতে ইমান অন্ধ হৈ পৰিল যে এজনী ফেটি সাপৰ লগত আপুনি বন্ধুত্ব কৰিলে। নীলা আৰাধনা, আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 6:30 আৰু নিশা 9:30 ৰঙত।